নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ড টিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিবলগীয়া ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম ভাদ মাহত ৰাতি শোৱাৰ সময়ত সদায় এটা শব্দ মুখত ল'ব মিলিব ভগৱান শ্ৰীকৃষ্ণৰ কৃপা বন্ধুসকল এতিয়া ভাদ মাহ চলি আছে এই ভাদ মাহত সদায় ৰাতি শোৱাৰ সময়ত এই এটি শব্দ মুখত অৱশ্যে উচ্চাৰণ কৰিব পাব ভগৱান শ্ৰীকৃষ্ণৰ কৃপা বন্ধুসকল এই ভাদ মাহটিত অধিক মহত্ব আছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ তিৰুভাৱ তিথিৰ লগতে ভগৱান শ্ৰীকৃষ্ণৰ জন্ম উৎসৱ পালন কৰা হয় ভাদ মাহৰ সংক্ৰান্তিত শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা পালন কৰা হয় আৰু গোটেই ভাদ মাহটিত উৎসৱ পাৰ্বণ চলিয়ে থাকে এই ভাদ মাহতেই ভগৱান বিষ্ণুৰ শৰণৰ পৰা সাৰ পোৱা সময় বুলি মনা হয় সেয়েহে এই ভাদ মাহটিত অতি পবিত্ৰ মাহ মনা হয় এই ভাদ মাহটিত নামঘৰ আৰু গোঁসাইঘৰত পুৱা আৰু সন্ধিয়া নাম গুণ গাই থাকিলে আৰু ভগৱানৰ মন্ত্ৰ উচ্চাৰণ কৰি থাকিলে দেহ মন শুদ্ধ হয় আৰু মনলৈ শান্তি আহে এনে ধৰ্মীয় অনুষ্ঠানসমূহত বহুত পজিটিভ এনাৰ্জী থাকে সেয়েহে ভাদ মাহৰ প্ৰত্যেক সন্ধিয়া সময়ত স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত এগছি প্ৰদ্বীপ জ্বলাই পূজা প্ৰাৰ্থনা কৰিব আৰু মন্ত্ৰ জপ কৰিব আৰু ৰাতি শোৱাৰ সময়ত এই এটি মন্ত্ৰ উচ্চাৰণ কৰিব ওম ক্ৰীম কৃষ্ণাই নম সেই মন্ত্ৰটি জপ কৰিলে ভগৱান শ্ৰীকৃষ্ণ অত্যন্ত সন্তুষ্ট হয় ভক্ত মনোকামনা পূৰণ হয় বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ